কবিতাৰ শিৰোনাম প্ৰেক্টিকেল প্ৰেমিক। কথা তপন মাধৱ বৰা, আবৃত্তি মৃন্ময় জ্যোতি বৰা। তুমি ভুল নুবুজিবা অপৰূপা। তোমাক ভাল পোৱাৰ প্ৰমাণ দিবলৈ একবিংশ শতিকাৰ সেই দুৰ্দান্ত প্ৰেমিকসকলৰ দৰে আত্মহত্যা কৰিব নোৱাৰিম। দাড়ি চুলি ৰাখি ঘৰ পাৰি এৰি সন্যাসী হ'বও নোৱাৰিম। ভাল পোৱাৰ প্ৰমাণ দিবলৈ তোমাক মই প্ৰতিশ্ৰুতি দিব পাৰোঁ। সেই প্ৰতিশ্ৰুতিত থাকিব মই নিজে দুখত থাকি তোমাক সুখত ৰখাৰ কথা। তুমি উচুপিলে জোন বেলি তৰাৰে তোমাক নিচুকাম, হাতত ধৰি পাৰ কৰিম প্ৰতিটো এৰাবাৰীৰ দুস্বপ্নৰ নিশা। সেই বুলি ভাল পোৱাৰ প্ৰমাণ দিবলৈ মোৰ কেঁচা মঙহত তোমাৰ নাম লিখিব নোৱাৰোঁ। যদি লিখিব লাগে কলিজাত লিখিম, চিৰদিন চিৰকাল থকাকৈ। আৰু সেইবাবেই যদি তোমাৰ প্ৰতি থকা ভালপোৱাবোৰ বহুত কম বুলি ভাবা, তেন্তে মই নিৰূপায়। মইতো এটা কথা বুজি নাপাওঁ অপৰূপা, কিমান অন্ধ হ'লে এজন প্ৰেমিকে প্ৰেমিকাৰ বাবে পিতৃ মাতৃৰ গভীৰ আকুলতাবোৰ নেওচি আত্মহত্যা কৰিব পাৰে। কিমান সংকীৰ্ণ মনৰ হ'লে এই পৃথিৱীৰ ভালপোৱা হাজাৰটা উপাদান এৰি ভালপোৱাৰ মাত্ৰ এটা উপাদানৰ বাবে এন্ধাৰৰ দিশলৈ ঢাপলি মেলিব পাৰে। প্ৰেম জীৱন জীপাল কৰিবলৈ। প্ৰেম শ্মশান যাত্ৰাৰ অনুশীলন নহয়। মোৰ বাবেতো এয়া মুঠেই অসম্ভৱ। আৰু সেইবাবেই যদি তোমাৰ প্ৰতি থকা ভালপোৱাবোৰ বহুত কম বুলি ভাবা, তেন্তে মই নিৰূপায়। ইয়াৰ পাছতো যদি তুমি আঁতৰি যাম বুলি কোৱা, কেনেদৰে সাৱটিম দুখৰ এলান্ধু নিশা। হয়তো মোৰো হৃদয়ে উচুপি উঠিব, গোপনে নীৰৱে উৰে নিশা। কিন্তু মই নিৰূপায় অপৰূপা। মোৰ কেঁচা কলিজাত খোদিত হৈ থকা তোমাৰ প্ৰতিচ্ছবি মচিবলৈ মোৰো বৰ কষ্ট হ'ব পাহৰিবলৈ তোমাৰ বেকা হাঁহিৰ সেই মুখনি, তিনিআলিৰ কেঁকৰিত তিতি যোৱা সেই নিভাঁজ আবেলিৰ কাহিনী। তথাপিতো কষ্ট কৰিম দিয়া অপৰূপা, নিজকে লগতে সঁচা আপোনবোৰক সুখী কৰিবলৈ। আৰু তাৰ পাছত অধীৰ হেঁপাহেৰে বাট চাই ৰুম অন্য এক অপৰূপালৈ বুলি। আৰু সেইবাবে যদি তোমাৰ প্ৰতি থকা ভালপোৱাবোৰ বহুত কম বুলি ভাবা, মই নিৰূপায়।